নমস্কাৰ ৰোমন্থন জীৱনলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো আজি আপোনালোকক চিনাকি কৰি দিবলৈ বিচাৰিছো আন এগৰাকী উদীয়মান কণ্ঠশিল্পী যাৰ নামেই পৰিচয় বুলি ক'ব লাগিব তেখেতক বহুতে চিনি পায় কিন্তু বহুতে চিনিও নাপায় গতিকে তেওঁৰ নাম হৈছে ববিতা দৈমাৰী কোৱাচোন বাৰু তোমাৰ শৈশৱ আৰু শিক্ষা জীৱনৰ বিষয়ে অকণমান আমাক বা আমাৰ দৰ্শকসকলক অলপ তুমি জনাবা নেকি বিতংভাৱে শৈশৱ বুলি ক'লে মই মোৰ জন্মস্থান জাগিৰটতে জন্ম হৈছোঁ বাংফৰ নামৰ গাঁৱত তাৰপিছত মই শিক্ষা গ্ৰহণ কৰিছোঁ বাক্সা ক্লাছ টুলৈকে মই বাক্সাতে শিক্ষা গ্ৰহণ কৰিলোঁ তাৰপিছতে মই জাগেত আকৌ উভতি আহিছোঁ আহি মই ক্লাছ থ্ৰীৰ পৰা ক্লাছ ছেভেনলৈকে মই যতিনীৰ পাছত পঢ়িছোঁ তাৰপিছত আকৌ ক্লাছ এইটৰ পৰা ক্লাছ টেনলৈকে মই নালন্দা একাডেমী পঢ়িলোঁ তাতে মেট্ৰিক পাছ কৰি তাৰপিছত হাই ছেকেণ্ডেৰী মই জ্ঞানম জুনিয়ৰ কলেজত এডমিশ্যন ললোঁ তাৰপিছত হাই ছেকেণ্ডেৰী পাছ কৰি মই জাগেদ কলেজত পঢ়ি আছোঁ বৰ্তমান বি এ চেকেণ্ড ছেমেষ্টাৰ আচ্ছা তোমাৰ সংগীত জীৱন কোন বয়সৰ পৰা আৰম্ভ হৈছিল বা কেতিয়াৰ পৰা হৈছিল এই বিষয়ে আমাৰ দৰ্শক তুমি অলপ বিতংভাৱে জনাবা নেকি মই ক্লাছ ফাইভৰ পৰা মোৰ সংগীত যাত্ৰা আৰম্ভ কৰিছোঁ তাৰপিছত দুহেজাৰ পোন্ধৰ চনত দেউতাৰ লাইভ শ্ব' এটা আছিলে তাতেই তাতেই তেখেতে প্ৰগ্ৰাম কৰি থাকোঁতে ক'লে যে এটা গীত গাই চোৱা তাৰপিছতেই মই মোৰ সংগীত অনুষ্ঠান আৰম্ভ কৰিলোঁ আৰু এতিয়ালৈ বিভিন্ন ধন বিভিন্ন জেগাত মই সংগীত অনুষ্ঠান কৰি আছোঁ বা মঞ্চত গান গাই আছোঁ আচ্ছা ববিতাটো সংগীত জীৱনৰ লগত বহুদিনৰ পৰা সৰু বয়সৰ পৰা সংগীত জগতলৈ গতিকে আমাৰ দৰ্শকক জনাবা নেকি যে তুমি সংগীত জীৱন কোন বয়সৰ পৰা বা কেতিয়াৰ পৰা তুমি লাগিয়ে আছা এই বিষয়ে অকণমান আমাৰ দৰ্শকক জনাবা নেকি মই ক্লাছ ফাইভৰ পৰা মোৰ সংগীত যাত্ৰা আৰম্ভ কৰিছো তাৰপিছত দুহেজাৰ পোন্ধৰ চনত দেউতাৰ লাইভ শ্ব' এটা আছিলে তাতেই তাতেই তেখেতে প্ৰগ্ৰাম কৰি থাকোঁতে ক'লে যে এটা গীত গাই চোৱা তাৰপিছতেই মই মোৰ সংগীত অনুষ্ঠান আৰম্ভ কৰিলোঁ আৰু এতিয়ালৈ বিভিন্ন ধৰণ বিভিন্ন জেগাত মই সংগীত অনুষ্ঠান কৰি আছোঁ বা মঞ্চত গান গাই আছোঁ

সংগীতৰ শিক্ষা গ্ৰহণ কৰিছো তাৰপিছতে মই গুৰু বুলি কব গলে মোৰ দেউতা দেউতাই মোক উৎসাহটো দিলে তাৰপিছতে মই এতিয়া সংগীতৰ অনুষ্ঠান ববিতা দৈমাৰী যিহেতু এইটো এটা বিহুৰ বতৰ তাতে আমি এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আছো ইয়াত খালী প্ৰকৃতি প্ৰকৃতি ইয়াত খালি গছ আৰু পক্ষীয়ে গীত গায় গছে ইয়াতে পাত বৰণ সলাই আজি সেউজীয়া হৈছে গতিকে আমি এই বিহুৰ বতৰত আমি তোমাৰ কণ্ঠৰ পৰা এটি বিহু গীত শুনিব পাৰিম নেকি যাৰ দ্বাৰা আমাৰ দৰ্শকসকলে খুবেই গুণমুগ্ধ হ'ব প্ৰথমতে মই সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো মই এতিয়া জুবিনদাৰ নাহৰ গীতটি গাওঁ Genee! মহ গৰে মই নাহৰ আনিলি তই মহা গৰে খবৰ বুকুতে বাচিছেহে ধুলরে সপর তেজ তুথি সে পিরিতি রে বুকুতে বাজি সে ধুলরে সপর থিছে তুথি সে পিরিতি রে আমি ইয়াৰ মাজতে আকৌ এটা কথা আমি তোমাৰ পৰা জানিব বিচাৰিছো আমাৰ দৰ্শকসকলো জানিব বিচাৰিব বিহু মঞ্চ হওক বা এনেকুৱা কৰিছা বা এই বিষয়ে অলপ আমাৰ দৰ্শকক বিতং ভাৱে জনোৱা দৰ্শকে নিশ্চয় তোমাক ভাল পাব আহ মঞ্চত প্ৰগ্ৰাম কৰা মোৰ এইটো তিনিটি বছৰ মই বিভিন্ন জেগাত প্ৰগ্ৰাম কৰিছো বাক্সাত কৰিছো কাৰ্বি আংলং ছাইডে কৰিছোঁ বা আমাৰ মৰিগাঁৱতে বহুত বহুত ঠাইতে মানে প্ৰগ্ৰাম কৰিছোঁ যোৱা যোৱা বছৰ মোৰ বহাগত তেইছটাকৈ প্ৰ'গ্ৰাম কৰিলোঁ এই বছৰো মানে বহুত জেগাতে তেনেকৈ আমন্ত্ৰিত কৰি থৈছে যোৱাকালি মানে আৰম্ভ কৰি দিছোঁ আৰু প্ৰগ্ৰাম কৰা তাৰপিছত আৰু ক'ব গ'লে মোৰ বহাগৰ অনুষ্ঠানেই নহয় মই দুৰ্গা পূজা কালি পূজা বা হলি তেনেকে সকলো উৎসৱতে মই প্ৰগ্ৰাম কৰিব যাওঁ বা শেষত আৰু এটা প্ৰশ্ন মোৰ মনলৈ আহে বা দৰ্শকৰ মনলৈ আহিব তুমি যিহেতু গীত পৰিৱেশন কৰি আহি আছা ইমান দিনে আজি সৰুৰ পৰা তুমি গীত পৰিৱেশন কৰিছা বুলি আমাক জনাইছা বা দৰ্শকক জনাইছা গতিকে তোমাৰ এই গীত পৰিৱেশনৰ মাজতে তুমি কিবা কেচ তোমাৰ মুকলি হৈছিল নাই বা মুকলি হ'বলগীয়া আছিল নেকি কিবা আছে নেকি জনাবা নেকি হয় আছে মোৰ সাত আঠটামান অডিঅ' অলৰেডি ৰিলিজ হৈছে মোৰ প্ৰথম গীতটি হ'ল নীনা হালদং মই দৰ্শন গিলিংদাৰ লগত গাইছিলোঁ সেই তিৱা গীত আছিলে ৰাইজে বহুত ধুনীয়াকৈ আদৰি লৈছে অকণমান গুণগুণাই দিব বিচাৰিছোঁ Na cô xông ra ni na haldong ang, ai mò khan đau lo, ca song cô cha ja con lệ đau, na phi đông sát lo, na lo ai son anh ta, na lo ai khan sau anh, na lo ai lo khao có để cúm một mình anh. Na cô xông ra na haldong ang, ai mò khan đau lo. এইটো মোৰ প্ৰথম অডিঅ' আছিলে আৰু আছামিছ মডাৰ্ণ চং গাইছো নৱনীল দালগত আৰু তিৱা গীতে গাইছো মই দুই দুই তিনিটামান তিৱা গীতে গাইছো তাৰপিছত অসমীয়া মডাৰ্ণ চং গাইছো তাৰপিছত এতিয়া আকৌ চৰ্চা কৰি আছো এইবাৰ হৈছে এটা একান্ত ব্যক্তিগত এটা প্ৰশ্নত হয়তো প্ৰতিজন শিল্পী এটা এজন আইডেল থাকে গতিকে আমাৰ দৰ্শকে হয়তো জানিব বিচাৰিব যে আপোনাৰো কোনোবা এজন চাগে আইডিয়ল আছে যাক আপুনি ভাল পায় গতিকে মই সুধিবলৈ বিচাৰিছো আপোনাক যে আপোনাৰ প্ৰিয় গায়ক যিহেতু আপুনি কণ্ঠশিল্পী গতিকে আপোনাৰ প্ৰিয় গায়ক বা গায়িকা কোন হয় বাৰু গায়ক আৰু গায়িকা ক'ব গ'লে মই সকলোকে ভাল পাওঁ কিন্তু তাৰ মাজতে মই সকলোতকে মানে ভাল পাওঁ আৰু জুবিন দা তাৰপিছত নীলাক্ষী নিয়োগবা জুবিন দাক জুবিন দাৰ গীত আগৰ পৰাই শুনি ভাল পাওঁ লগতে জুবিন দা হৈছে আমাৰ অসমৰ হাৰ্ট থ্ৰপ আৰু তেওঁ ভাল পাওঁ আৰু বিভিন্ন মঞ্চত মই জুবিন দাৰ বিহু গা বিহু গানবোৰ গাই আহিছোঁ নীলাক্ষী নিয়োগবাৰ পথম মানে

মোৰ সংগীত জীৱনৰ আদৰ্শ বুলি ক'ব গ'লে মই শ্ৰেয় ঘোষাল নাম লৈছোঁ কাৰণ তেওঁ ভাৰতৰে নহয় গোটেই ৱৰ্ল্ডৰে মেলডি কুইন হিচাপে জনজাত ময়ো তেনেকৈ শ্ৰেয়া ঘোষাল দৰে হ'ব বিচাৰোঁ কাৰণ ময়ো মেলডি গাই ভাল পাওঁ তাইও যিহেতু মেলডিৰে কুইন বুলি ক'ব ক'ব পৰা যায় সেয়ে মই তেনেকেই মেলডি কুইন হিচাপে শ্ৰেয়া ঘোষালক মানে

হয় মঞ্চত বিশেষকৈ মঞ্চত প্ৰগ্ৰাম কৰিলে মই প্ৰথমতে অসমীয়া আৰু বড়োক প্ৰধান ধৰিছোঁ তাৰপিছতে মই তিৱা লগতে কাৰ্বি হওক বেংগলী হওক হিন্দী গাৰো মিচিং বা কি কয় তেনেকৈ আৰু বিভিন্ন লেংগুৱেজৰ গান গাব পাৰোঁ বা কৰি আহিছোঁ ধন্যবাদ ববিতা দৈমাৰী তুমি আমাক তোমাৰ বহুমূলীয়া সময়খিনি আমাৰ এই অনুষ্ঠানটো দিয়াৰ বাবে যাৰ নাম হৈছে ৰোমন্থন জীৱনৰ গতিকে দৰ্শকসকল আজি ৰোমন্থন জীৱনত আমাৰ আজি প্ৰধান অতিথি আছিল ববিতা দৈমাৰী আমি তেখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ তেখেতে আমাক বহুমূলীয়া সময়খিনি দিয়াৰ কাৰণে আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইমানখিনি আপোনাৰ আপোনালোকৰ চেনেলত মোক সুযোগ দিয়াৰ বাবে আপোনালোককো আৰু আপোনালোকৰ টীমৰ টীমকো মই ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে অসমবাসী ৰাইজকো মই পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ